হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম এটা গুৰুত্বপূৰ্ণ নিউজ। তো নিউজটো হ'ল যে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট মানে ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পষ্টসমূহৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। তো ইয়াতে দেখিব, আপোনালোকে মোৰ স্ক্ৰীণত দেখিছে, ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট কমিশ্যনৰ ৱেবছাইটটোত গ'লে মানে আপোনালোকে দেখিব ৰিক্ৰুটমেণ্ট ফৰ ক্লাছ থ্ৰী পষ্ট আণ্ডাৰ গভৰ্ণমেণ্ট অফ আসাম প্ৰভিজনেল ৰিজাল্টছ ক্লাছ থ্ৰী লগ ইন। ঠিক আছে, এপ্লিকেশ্যন নাম্বাৰটো মাৰিব, পাছৱৰ্ডটো মাৰিব আৰু কোনোবাই যদি পাছৱৰ্ড নাজানে ফৰগেট পাছৱৰ্ড মাৰিব, আৰু লগতে হেল্পলাইন নাম্বাৰ এটাও দি আছে স্ক্ৰীণৰ তলত দেখিছে 9667062063। তো তাতে লগ ইন কৰি পেলাই আপোনালোকে নিজৰ ৰিজাল্টছ ভিউ কৰিব পাৰিব আৰু যিসকলে ছাকচেছফুলি ক্লিয়াৰ কৰিছে তো তেখেতসকলে অভিনন্দন থাকিলে, আৰু যিসকলৰ ক্লিয়াৰ হোৱাও নাই তো আপোনালোকেও দুখ কৰিব নালাগে। তো এনেকুৱা ধৰণৰ ৰিক্ৰুটমেণ্ট আৰু আহি থাকিব, পৰীক্ষাবিলাক দি থাকিব, ওলাই থাকিব, গভৰ্ণমেণ্ট জবৰ কেতিয়াও কমি নহয়, পোষ্ট অলপ কমকৈ ওলাব পাৰে কিন্তু কণ্টিনিউ হৈ থাকিব গোটেই প্ৰচেছটো। তো তেনেকৈ আপোনালোকে নিজৰ প্ৰিপেৰেশ্যন অব্যাহত ৰাখিব। বাকী ইমানেই আছিলে, মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অলৱেজ থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয় অসম।